Almost everybody has a telephone in their pockets these days, with a good working camera in it. This allows us to take pictures of our daily lives, and we all do this. It has become a normal thing to do. We share 2 billion pictures on Facebook every day. WhatsApp processes over 900 million pictures shared between users every day. You could say photography has become our second nature. Hey, Asil Florjo, Netherlands or Egoraki, art or fashion photographer. আৰু এই আৰ্ট আৰু ফেশ্বন ফটোগ্ৰাফাৰৰ জৰিয়তে আমি আৰম্ভ কৰিছোঁ আমাৰ আজিৰ অনুষ্ঠান। মই ৰুবুল আৰু মোৰ সৈতে আছে ভিডিঅ' জাৰ্ণেলিষ্ট যতীন বৰা। নেডাৰলেণ্ডছৰ আৰ্ট তথা ফেশ্বন ফটোগ্ৰাফাৰ জ'ৰ কথা আমি ইতিমধ্যে আপোনাক দেখুৱালোঁ যে তেওঁ ক'লে যে প্ৰতিদিনে হোৱাটছএপত কিমান পৰিমাণৰ ফটো শ্বেয়াৰ কৰা হয় বা ফেচবুকত কিমান ফটো আপোনালোকে শ্বেয়াৰ কৰে। ফেচবুকত যথেষ্ট পৰিমাণে যথেষ্ট সংখ্যক ফটো শ্বেয়াৰ কৰা হয়, প্ৰায় 2 বিলিয়ন। অর্থাৎ বিশ্বত বর্তমান যিমান মানুহ আছে তাৰ কি অংশ সেয়া আপুনি নিজে হিসাব কৰক যে 7 বিলিয়ন মানুহ আছে আৰু প্ৰায় 2 বিলিয়ন ফটো সদায় ফেচবুকত আপলোড কৰা হয়। ফেচবুকত মানুহৰ ফটো এটা ক্ৰেজ এটা আহি পৰিছে। এইগৰাকী ফটোগ্ৰাফাৰে সেইকাৰণে ক'বলৈ কুণ্ঠাবোধ কৰা নাই যে ফটোগ্ৰাফি বৰ্তমান দ্বিতীয় প্ৰকৃতি হৈ পৰিছে। একেদৰে হোৱাটছএপৰ কথা আপোনালোকে ক'ব পাৰে যে 0.9 বিলিয়ন ফটোগ্ৰাফাৰ, প্ৰায় 900 মিলিয়ন ফটো প্ৰায় প্ৰতিদিনে শ্বেয়াৰ কৰা হয়। আমি ফটোগ্ৰাফি ডেট, বিশ্ব ফটোগ্ৰাফি দিৱসৰ দিনা আমি এই ধৰণৰ প্ৰশ্ন, এই ধৰণৰ বিষয়ে অৱতাৰণা কৰিম। আৰু আমি আজি এটা বিশেষ বিষয়বস্তু লৈছোঁ যে অসমৰ ফেশ্বন ফটোগ্ৰাফি বা সামগ্ৰিকভাৱে বিশ্বৰ ফেশ্বন ফটোগ্ৰাফিয়ে কি ৰূপ লৈছে বা কিদৰে ফেশ্বন ফটোগ্ৰাফিয়ে মানুহক আৱৰি ৰাখিছে, সেই সম্পৰ্কে কথা পাতিম আমাৰ এই বিশেষ অনুষ্ঠানত। অসমৰ ফেশ্বন ফটোগ্ৰাফিয়ে 90ৰ দশকৰ প্ৰায় শেষৰ ভাগত গা কৰি উঠিছিল। অৰ্থাৎ 90ৰ দশকৰ শেষৰ ভাগত অসমৰ ফেশ্বন ফটোগ্ৰাফিয়ে এক নতুন মাত্ৰা লাভ কৰিছিল। ইয়াৰ আগতো ফেশ্বন ফটোগ্ৰাফি নাই বুলি ক'ব নোৱাৰি, ইয়াৰ আগতো ফেশ্বন ফটোগ্ৰাফি আছিল, কিন্তু তাৰ পিছৰ ভাগত অসমত ফেশ্বন ফটোগ্ৰাফিয়ে বিশেষভাৱে মাত্ৰা লাভ কৰে। ইয়াৰ আঁৰত কেইটামান কাৰণ আছে। প্ৰথম কথাটো হ'ল, সেই সময়ৰ পৰা অসমত এডভাৰটাইজিং ইণ্ডাষ্ট্ৰী, বিজ্ঞাপন জগতখনৰ এক নতুন মাত্ৰা লাভ কৰিলে। তাৰপিছত আপুনি বিভিন্ন আলোচনীৰ কথা ক'ব পাৰে সেই সময়খিনিত। আপুনি যদি আজি চাই যে 90ৰ দশকৰ শেষৰ ভাগত বা 90ৰ দশকৰ সেই সময়খিনি ওচৰে পাঁজৰে যথেষ্ট পৰিমাণে অসমত আলোচনী ওলাইছিল, আৰু আলোচনীখিনি ওলোৱাৰ বাবে বা এডভাৰটাইজিং উদ্যোগ গা কৰি উঠাৰ কাৰণে অসমৰ ফেশ্বন উদ্যোগীয়ে হয়তো এক মাত্ৰা লাভ কৰিলে বা ফটোগ্ৰাফী, ফেশ্বন ফটোগ্ৰাফীয়ে মাত্ৰা লাভ কৰিলে। এই সম্পৰ্কে আমি কেইবাজনো ফটোগ্ৰাফাৰৰ সৈতে কথা পাতিছিলোঁ। আমাৰ সৈতে কমল দে আছে আৰু কমল বৰ্মনৰ সৈতে কথা পাতিছিলোঁ। আমি সেই ফটোগ্ৰাফাৰ কেইজনৰ ভাষ্য প্ৰথমতে চাই লওঁ আহক। বৰ্তমান ফেশ্বন ফটোগ্ৰাফীৰ যিটো দিশে গৈ আছে, মই ভাবিছোঁ যে বহুত পজিটিভ দিশে গৈ আছে। কাৰণ বৰ্তমান যিখিনি নতুন নতুন ফটোগ্ৰাফাৰ আহিছে, সকলোৱে ফেশ্বনৰ প্ৰতি আকৃষ্ট হৈছে, আৰু আশা ৰাখিছোঁ যে এই বস্তুটো আমাৰ অসমৰ যিখিনি ফেশ্বন জগত বা ফেশ্বন ফটোগ্ৰাফীৰ যিখিনি আপোনাৰ মানুহ, যিখিনি মানুহে কাম কৰি আছে, সেইখিনি দি আমাৰ ধৰক ৰাষ্ট্ৰীয় লেভেললৈ আমি গুচি যাব পাৰিম। ফটোগ্ৰাফী বুলি ক'লে হয়তো মোৰ জন্মৰ আগৰ পৰাই ফটোগ্ৰাফী চলি আছে, কিন্তু ফেশ্বন ফটোগ্ৰাফী বিশেষ তেনেকুৱা একো হোৱা নাছিল। আৰু মই কেৰিয়াৰ ষ্টাৰ্ট কৰিছিলোঁ 1998ৰ পৰাই, নট এজ এ ফটোগ্ৰাফাৰ বাট এজ এন এচিষ্টেণ্ট, কিছুমান মানুহৰ লগত কাম কৰিছিলোঁ। সেই সময়তে মই দেখা পাইছিলোঁ যে জাষ্ট লাহে লাহে গ্ৰ' কৰিছে, 98, 99 ইন দেট ৱে গ্ৰেজুৱেলি আৰু লাহে লাহে বেটাৰ হৈছে, এতিয়া বহুত ভাল। সেই সময়ত বিশেষ বেছি স্কোপ নাছিল, ফেশ্বন ডিজাইনাৰ্ছ নাছিল, ফেশ্বন হাউচ নাই, ফেশ্বন এডভাৰটাইজিং হাউচ নাছিল, আৰু সেই সময়ত আমি ৰীলত কাম কৰিছিলোঁ, ডিজিটেল কেমেৰা নাছিল। আৰু এতিয়া লাহে লাহে গোটেই মাৰ্কেটটো ডিজিটেলাইজ হৈ গ'ল, তাৰপিছত এতিয়া খুব সুন্দৰ চলি আছে। তাৰমানে ইট ইজ লাইক কম্পেৰেবল টু লাইক নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল প্লেটফৰ্ম নাও, বহুত ভাল হৈছে এতিয়া। 97, 98ত যিটো স্কোপ নাছিল, এতিয়া খুবেই ভাল। এতিয়া খুব ভাল ভাল ইনষ্টিটিউটছো আগৰ পৰাই আছিল, কিন্তু এতিয়া ইনষ্টিটিউটছ আৰু হৈছে, আৰু নতুন ল'ৰা ছোৱালী খুব আগ্ৰহী এতিয়া ফটোগ্ৰাফীক লৈ পেলাই। ফটোগ্ৰাফী ইজ এ ভেৰি গুড প্ৰফেশ্যন নাও, খুব ভাল প্ৰফেশ্যন, আৰু এজ এ প্ৰফেশ্যন আজি ল'ব পাৰি। এসময়ত হয়তো ল'ব নোৱাৰা আছিল মানুহ, নট অনলি ফেশ্বন ফটোগ্ৰাফী, ৱেডিং হওক, ফেশ্বন হওক, এডভাৰটাইজিং হওক, তেনেধৰণৰ কথা। তাৰমানে ৱেডিং ফটোগ্ৰাফী কোৱালিটিটো খুব মেইনটেইন কৰিবলগীয়া হয়। তাৰমানে যদি আপুনি নেশ্যনেল বা ইণ্টাৰনেশ্যনেল লেভেলৰ যদি কাম, প্ৰজেক্ট বিচাৰে, তেতিয়াহ'লে কোৱালিটিটো খুব বেছি মেটাৰ কৰে। কোৱালিটি লাইক
কামৰ কোৱালিটি আৰু নলেজ প্লাছ আপোনাৰ ধৰক গেজেটছ যিটো কেমেৰা ভাল হ'ব লাগিব সেই গোটেইখিনি থাকিব লাগিব তাৰমানে। আপুনি কি কেমেৰা ব্যৱহাৰ কৰে? মই বৰ্তমান এইটো মোৰ হাতত আছে 5D Mark III 7200 লেন্স, বিশেষকৈ মই এইটোৱে ইউজ কৰোঁ ফেশ্বন ফটোগ্ৰাফীৰ কাৰণে। আৰু বিভিন্ন ধৰণৰ লেন্স আছে, যে ৱাইড লেন্স থাকে, প্ৰাইম লেন্স থাকে, গোটেইখিনি ইউজ কৰা হয়। ষ্টুডিঅ'ত বেছিকেলি মই 7200 কেনন 5D Mark III ইউজ কৰোঁ। ফেশ্বন উদ্যোগ বা ফেশ্বন ফটোগ্ৰাফীৰ সৈতে অংগাংগীভাৱে জড়িত হৈ আছে ফেশ্বন ফটোশ্বুটৰ। আৰু বিশ্বৰ বিভিন্ন ফটোগ্ৰাফাৰে কিদৰে ইনডোৰ বা আউটডোৰ ফটোশ্বুট কৰে তাৰ কিছু দৃশ্য দেখুৱাই নল'লে চাগে এই মুহূৰ্তত বেয়া কথা হ'ব। দেখুৱাই লৈছোঁ কিছু দৃশ্যাংশ। বৰ্তমান ফেশ্বন ফটোগ্ৰাফীৰ ক্ষেত্ৰত বাৰু মোবাইল ফোনবোৰ ডাঙৰ প্ৰত্যাহ্বান নেকি? এই সম্পৰ্কে আমি কেইবাগৰাকী জ্যেষ্ঠ ফটোগ্ৰাফাৰক সুধিছিলোঁ যে মোবাইল ফোনত এতিয়াতো এটা এটা কেমেৰা সকলোৰে লগত লাগিয়ে থাকে, আৰু এনেকুৱা সময়ত যে মোবাইল ফোন এটা হাতত থকা মানে, আৰু DSLRও বৰ্তমান সহজলভ্য হৈ পৰিছে, আৰু DSLR সহজলভ্য হৈ পৰাৰ বাবে বা মোবাইল সকলোৰে হাতত থকাৰ বাবে ফটোগ্ৰাফাৰৰ বাবে ই এক প্ৰত্যাহ্বান হৈ পৰিছে নেকি? পেছাদাৰী ফটোগ্ৰাফাৰৰ ক্ষেত্ৰত বা পেছাদাৰী ফটোগ্ৰাফীৰ ক্ষেত্ৰত মোবাইলৰ ফোন ফটোগ্ৰাফী আৰু সহজলভ্য হৈ পৰা DSLR প্ৰত্যাহ্বান নেকি? এই সম্পৰ্কে আমি সুধিছিলোঁ কেইবাগৰাকী ফটোগ্ৰাফাৰক। কমল দেখ সুধিছিলোঁ, কমল বৰ্মনক সুধিছিলোঁ, তেওঁলোকৰ ভাষ্য এতিয়া আমি চাই ল'ব বিচাৰিছোঁ। আজিকালি ঘৰত কেমেৰামেন এজন থাকিব,
মেকআপ আৰ্টিষ্ট মডেল ডিজাইনাৰ আছে ঘৰত প্ৰত্যেক ঘৰে ঘৰে মই সঁচা কথা কৈছোঁ এইটো ঘৰে ঘৰে হৈ গৈছে কিন্তু কথাটো হৈছে যে টাইম কিহত লছ কৰি আছা তুমি প্ৰফেচনেলি কৰি আছা নে এনেই হবি হিচাপত কৰি আছা প্ৰফেচনেল হ'লে প্ৰফেচনেলি হয় আৰু মোবাইলত তোলা ফটো আমি যদি মই প্ৰফেচনেল ফটোগ্ৰাফাৰ মই মোবাইলতো ভাল ফটো তুলি দিব পাৰিম সেইখিনি মোৰ কনফিডেঞ্চ আছে কিন্তু কথাটো হৈছে মোবাইলত তোলাই ফটো নিজে চেলফি এখন তুলি সেইটো প্ৰফাইল বা মডেলিং ফিল্ডত যদি এজ এ প্ৰফাইল হিচাপত পঠায় সেইটো কেতিয়াও গ্ৰহণযোগ্য নহয় হাতে হাতে ঘৰে ঘৰে একচুৱেলি ডি এছ এল আৰ ঘৰে ঘৰে ফটোগ্ৰাফাৰ হৈ গৈছে আৰু সেইটো ইমান মেটাৰ নকৰে আমাৰ কাৰণে আমি প্ৰফেচনেলি যেতিয়া কাম কৰি আছোঁ আমাক ইমান মেটাৰ নকৰে আমি সেইটো চাইডলৈ চাবও নালাগে আৰু ঠিকেই কৈছে ঘৰে ঘৰে ফটোগ্ৰাফাৰ মোৰ কিছুমান মোৰে ক্লায়েণ্ট আছে যাৰ হাতত এই ছেম কেমেৰা আছে কিন্তু চাওক আৰ্ট ইজ আৰ্ট হয় আৰ্ট ইজ আৰ্ট আৰু প্ৰফেচনেল ফটোগ্ৰাফী এটা বেলেগ কথা আৰু ছিৰিয়াছ হবি ইজ এটা বেলেগ কথা আৰু প্ৰফেচনেল ফটোগ্ৰাফাৰ আৰু এমেচাৰ ফটোগ্ৰাফাৰ সদায় বেলেগে থাকিব হয় হয় মানে হাতত পেইণ্টৰ ব্ৰাছ এডাল থাকিলে বা ঘৰৰ ৰং অলপ কিছু ৰং থাকিলে তেওঁ মানে হেৰি নহয় আৰ্টিষ্ট হ'ব নোৱাৰিব পাৰে বা হাতত কেমেৰা এটা থাকিলে তেওঁ হয়তো ফটোগ্ৰাফাৰ নহয় প্ৰফেচনেল ফটোগ্ৰাফাৰ নহয় কিন্তু তেওঁলোকে ফটোগ্ৰাফীৰ প্ৰতি যে আগ্ৰহী হৈছে সেইটো কিন্তু বহুত ডাঙৰ কথা খুব ভাল কথা বুলিয়ে মই ক'ম ইট ইজ আৰ্ট আৰ্ট চবেই কৰিব পাৰে আৰু আৰ্টিষ্টিক চেন্সটো ইটছ কাম ফ্ৰম উইদিন ভিতৰৰ পৰা আহে যোনেই নহওক মই কেতিয়াও সেইটো নেগেটিভ চাইন বুলি ভবাও নাই আৰু ইটছ নট এ চেলেঞ্জ কি আমাৰ প্ৰফেশ্যন বেয়া হ'ব বা কিবা হ'ব এইটো হোৱা নাই কেতিয়াও নহয় ইট ইজ বেটাৰ নাও মানে কি এভৰিবডি ইজ ডুইং গুড ফেশ্বন উদ্যোগত পৰ্টফলিঅ'ৰ কিমান দৰকাৰ বা কিমান ইয়াৰ গুৰুত্ব আছে সেই সম্পৰ্কে এগৰাকী ফটোগ্ৰাফাৰে হয়তো আপোনালোক জনাব পাৰে যিসকল বৰ্তমান ফেশ্বন উদ্যোগলৈ আহিব বিচাৰিছে যিসকল বৰ্তমান আহিব বিচাৰিছে ফেশ্বন ফটোগ্ৰাফীৰ মাজলৈ তেওঁলোকক পৰ্টফলিঅ'ৰ দৰকাৰ হ'ব পাৰে আৰু পৰ্টফলিঅ'ৰ প্ৰয়োজন সম্পৰ্কে কমল বৰ্মনে কৈছে চাওঁ হওক পৰ্টফলিঅ' হৈছে যে আমাৰ যিহেতু যিখিনি মডেলিং ইণ্ডাষ্ট্ৰীত আহিছে নতুন ল'ৰা ছোৱালী তেওঁলোকৰ এটা ধৰক পৰ্টফলিঅ'টো কিয় ফটো বায়'ডাটা আৰু এইটোৰ যোগেদি কি হয় আমি মডেলজনে আমি কেইবাটাও কষ্টিউমত আমি ফটোশ্বুট কৰিব দিওঁ আমি গম পাওঁ যে তেখেতক কোনটো লুকত ভাল লাগিব কেনেকুৱা ধৰণৰ কাপোৰ পিন্ধিলে ভাল লাগিব এইটো এটা ধৰক আমি প্ৰিভিউ এটা কৰি ল'ব পাৰোঁ হয় ধৰক 70-72খন ফটোৰ মানে এটা এখন বুকলেট এখন বুকলেট 70 বুলি নহয় আমাৰ মিনিমাম আমাৰ ইয়াতে ষ্টাৰ্টিং হয় 30 পিক্সৰ পৰা 5-6টাকৈ লুক থাকে কথাটো হৈছে যে মডেলখিনিক আমি কোৱা যায় যে আপোনালোকে পৰ্টফলিঅ' এটা বনাওক আৰু কেনেকুৱা কি এছাইনমেণ্ট আহে এতিয়া আমাৰ এড কেম্পেইনবোৰ আহে ডিজাইনাৰ শ্বুটবোৰ আহে বা ৰেম্পৰ কাৰণে ফটো বিচাৰে ৰেম্প মডেলিঙৰ কাৰণে ভাল পৰ্টফলিঅ' নোহোৱাৰ কাৰণে বহুত মানে ভাল ভাল ছোৱালী কাৰণ নিজে আজিকালি কি কৰে প্ৰায়খিনিয়ে মোবাইলত ফটো উঠিখিনিয়ে চেণ্ড কৰে ক্লাইণ্টে সেইবোৰ নিবিচাৰে বেচিকেলি চাওক মডেলিং আপোনাৰ কেইবাটাও প্ৰকাৰৰ হয় ৰেম্প মডেলিং প্ৰিণ্ট মডেলিং হয় বা এডভাৰটাইজিং মডেলিং এক্টিং এড ফিল্মবিলাক তেনেকুৱা ধৰণৰ কেইবাটাও ছেগমেণ্টত মডেলিঙৰ কামবোৰ হয় তো কথাটো হৈছে কোনজনী ছোৱালী কিহৰ বাবে যোগ্য বা পটেঞ্চিয়েল আছে সেইটো ছোৱালীজনীক মেণ্টৰ এতিয়া গ্ৰুমিং যোনে কৰিব বা ফটোগ্ৰাফী যোনে কৰিব পৰ্টফলিঅ' বনাব তেওঁলোকে নিশ্চয় ধৰক এতিয়া প্ৰফেচনেল হয় বা এক্সপিৰিয়েঞ্চ থকা তেওঁলোকে কৈ দিব পাৰে আৰু সেই দিশে ধৰক মডেল যিখিনি আপকামিং মডেল তেওঁলোকে সেই হিচাপত আগবাঢ়ি যাব লাগে আমি যিহেতু আজি ফটোগ্ৰাফী দিৱসৰ সমান্তৰালভাৱে আমি ফেশ্বন ফটোগ্ৰাফীৰ কথা কৈছোঁ আৰু সমান্তৰালভাৱে এগৰাকী মডেল কিদৰে ইয়াৰ বাবে এই উদ্যোগটোৰ বাবে সাজু হৈ উঠিব সেই সম্পৰ্কেও আমি কৈছোঁ গতিকে হয়তো আমি ক'ব লাগিব এই মুহূৰ্তত যে এগৰাকী মডেলক কেনেকৈ প্ৰস্তুত কৰি তোলা হয় কিদৰে গ্ৰুমিং ছেশ্যন চলে আৰু গ্ৰুমিং ছেশ্যনৰ বাবে আমি উপস্থিত হৈছিলোঁ মহানগৰীত অৱস্থিত জে ডি ফেশ্বন ইনষ্টিটিউটত আৰু ইয়াত কিদৰে মডেলসকলৰ গ্ৰুমিং চলি আছে তাৰ কিছু দৃশ্যাংশ এবাৰ দেখুৱাব লৈছোঁ
ইন্ট্ৰডাকশ্যন ৰাউণ্ডেৰে ষ্টাৰ্ট হৈছে আৰু হোপিং টু বি দিছ জাৰ্ণি টু বি আ ৰিয়েলি এক্সাইটিং এণ্ড আ মেমৰেবল ওৱান তেনেকৈ শিকি আগবাঢ়ি যাম বুলি ভাবিছোঁ ফটোগ্ৰাফি ইজ আ পাৰ্ট অফ গ্ৰুমিং দ্য মডেল শ্বুড ন' হাউ টু প'জ হাউ টু ৱাক এণ্ড আফটাৰ দে আৰ লাৰ্ণিং অল দিছ ইউ ন' ইন দ্য গ্ৰুমিং ছেশ্যন দেন দে বিকাম আ পেকেজ আ গুড মডেল and then they represent future they represent Assam they represent nationally internationally so we have started the grooming session today for all Assam fashion photographers association Assam's top model presented by Annapurna and lots of you know respected sponsors so today is the first day it's a fun day for today so they have learned how to talk today onwards we will learn they will learn how to walk and you know go ahead with the entire posture and poise how to present themselves on stage So I wish them all the luck and let's see we want to take this platform this event this contest to a different level altogether অসমত বৰ্তমান ফেশ্বন ফটোগ্ৰাফাৰ সকলৰ কি সমস্যা আছে বা ফেশ্বন ফটোগ্ৰাফাৰ সকলে কিদৰে আগুৱাবলগীয়া হৈছে আৰু ফটোগ্ৰাফাৰ সকলৰ সুৰক্ষাৰ বাবে এটা সংস্থাৰ জন্ম হৈছে যাৰ নাম হৈছে অল আসাম ফেশ্বন ফটোগ্ৰাফাৰ্ছ এছ'চিয়েচন এই সংগঠনটো কিয় স্থাপন হ'ল বা ইয়াৰ উদ্দেশ্য কি সেই সম্পৰ্কেও আমাৰ হাতত কিছু ভাষ্য আছে আৰু সেই ভাষ্য আমি বৰ্তমান চাই ল'ব বিচাৰিছোঁ সমস্যাৰ সন্মুখীন হৈছোঁ কাৰণ ফেশ্বন ফটোগ্ৰাফীৰ প্ৰতি যিটো মানুহৰ দৃষ্টিভংগী সেইটো চেঞ্জ হোৱা নাই ফেশ্বন ফটোগ্ৰাফীটো কি বস্তু কিয় দৰকাৰ হয় সেইটো বহুত আনকি ভাল ভাল ডিজাইনাৰে নাজানে আৰু মডেল কিছুমান মডেল আছে আপকামিং মডেল আহিছে তেওঁলোকে যে এটা পৰ্টফলিঅ' বনাব লাগে সেইটো গম নহয় আমাৰ অল আসাম ফেশ্বন ফটোগ্ৰাফাৰ্ছ এছ'চিয়েচনৰ মই জেনেৰেল ছেক্ৰেটৰী আৰু আমাৰ কমল বৰ্মন আছে ফটোগ্ৰাফাৰ তেখেত হৈ গ'ল প্ৰেচিডেণ্ট আমি বহুত চেষ্টা চলাই আছোঁ যে ফটোগ্ৰাফিক যাতে আৰু বেটাৰ কৰিব পাৰোঁ চবে আমি এখন এছ'চিয়েচন এটা ৰেজিষ্টাৰ কৰিছোঁ আমাৰ ইয়াতে টপ 30 ফটোগ্ৰাফাৰ্ছ আছে আৰু আমাৰ এই টপ 30 ফটোগ্ৰাফাৰ্ছ লৈ পেলাই আমি এভৰি ইয়েৰ অন 19th আগষ্ট ৱৰ্ল্ড ফটোগ্ৰাফীৰ দিনাখন এখন এক্সিবিশ্যন কৰা হয় ফেশ্বন ফটোগ্ৰাফী ইতিমধ্যে আপোনালোকক বিভিন্ন কথা ক'লোঁ বিভিন্ন বিষয়ে আমি অৱলোকন কৰিলোঁ অনুষ্ঠানৰ শেষত আমি আকৌ দেখুৱাবলৈ লৈছোঁ কিছু দৃশ্য কিছু ভাষ্য হেপী ৱৰ্ল্ড ফটোগ্ৰাফী ডে টু এভৰি ওৱান ফটোগ্ৰাফী কৰাটো ভাল হাতে হাতে এছ এল আৰ আছে যিটো কথা মই ক'লোঁ চবকে আৰু উঠি অহা ল'ৰা ছোৱালীয়ে এটা বস্তু জানিব লাগে শিকিব লাগে নো দ্য আৰ্ট লাভ দ্য আৰ্ট জাষ্ট ডোণ্ট জাম্প ইন টু ফটোগ্ৰাফী ফৰ দ্য চেক অফ গ্লেমাৰ প্ৰত্যেক বছৰে 19 আগষ্টৰ ৱৰ্ল্ড ফটোগ্ৰাফী ডে হয় আৰু আমাৰ অল আসাম ফেশ্বন ফটোগ্ৰাফাৰ এছ'চিয়েচনৰ ফালৰ পৰা আমি প্ৰত্যেক বছৰে ফেশ্বন ফটোগ্ৰাফী ৱৰ্কশ্বপ আৰু ফেশ্বন ফটোগ্ৰাফী এক্সিবিশ্যন আমি অনুষ্ঠিত কৰোঁ এইবাৰো আমি ভাল সঁহাৰি পাইছোঁ আৰু আশা ৰাখিছোঁ যে আমাৰ যিখিনি নতুনকৈ অহা মডেলিং ফিল্ডৰ যিখিনি ছোৱালী বা ল'ৰা আহিব তেওঁলোকো ধৰক সেই কষ্টটো কৰিব লাগিব কাৰণ তেওঁলোকে বহুত কষ্ট কৰিছে আৰু মই আশা ৰাখিছোঁ যিখিনি নতুন প্ৰজন্মৰ ল'ৰা ছোৱালী মডেলিং ফিল্ডত আহিব বিচাৰিছে তেওঁলোকে সেই কষ্টটো কৰিব লাগিব কিন্তু আৰু ভাল পৰ্টফলিঅ' এটা বনাবই লাগিব কাৰণ বাহিৰত এই মোবাইলে তোলা ফটো ইউজ নহয়
শ্বৰ্টকাটৰ পৰা বিদায় লৈছোঁ। মই ৰুবুল দাসে আৰু মোৰ সৈতে আছিল ভিডিঅ' সাংবাদিক যতীন বৰা। ধন্যবাদ, শুভৰাত্ৰি।